রাজ্য সরকার উদ্যোগত চলি আছে বিকাশৰ বাবে এটা পোষেক কার্যসূচী। যোৱা 5 ডিসেম্বৰৰ পৰা আৰম্ভ হোৱা এই কার্যসূচী অহা 20 ডিসেম্বৰলৈকে চলি থাকিব। বঙাইগাঁৱত আৰম্ভ হোৱা এই কার্যসূচীৰ পাছতে প্রায় প্রত্যেক দিনাই যোৰহাট, মাজুলী, মৰিগাঁও, লখিমপুৰ, বিশ্বনাথ ইত্যাদি বিভিন্ন জিলাত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নিজেই গৈ উপস্থিত হৈ হাজাৰ হাজাৰ কোটি টকাৰ প্রকল্পৰ আধারশিলা স্থাপন বা শিলান্যাস করাও দেখিবলৈ পোৱা গৈছে। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার মতে সম উন্নয়ন বিজেপি সরকারের লক্ষ্য আৰু ৰাজ্যৰ চাৰিওদিশে উন্নয়নৰ বন্তি জ্বলোৱাৰ প্ৰয়াস আৰু প্ৰচেষ্টা চলাইছে বিজেপি চৰকাৰে। কিন্তু মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে এই বিকাশৰ বাবে এপশেকৰ জৰিয়তে সঁচাকৈয়ে সম উন্নয়ন বা সমাজৰ প্ৰতিটো স্তৰ বিশেষকৈ সৰ্বসাধাৰণক স্পৰ্শ কৰিব পৰাকৈ এই উন্নয়ন হৈছেনে? বিভিন্ন প্রশ্ন বা বিশ্লেষণে আজির এই দা ভিউলৈ স্বাগতম জানাই স্টুডিওত মই কল্পজ্যোতি শইকীয়া। উন্নয়ন আমার কাম্য, আমাক দলঙো লাগে, আমাক সুউচ্চ অট্টালিকাৰে সৈতে উন্নত চিকিৎসালয় বা শিক্ষানুষ্ঠানৰ আন্তঃগাঁথনিও লাগে বা অত্যাধুনিক রাস্তা ঘাটো লাগে। কিন্তু দলং, অট্টালিকা বা অত্যাধুনিক রাজপথ নির্মাণেই প্রকৃত উন্নয়ন হয়নে বা ই কেনে উন্নয়নৰ অন্তর্ভুক্ত? উল্লেখ কৰি থৈছো উন্নয়নৰ দুটা ভাগ বা দিশ আছে, এটা উলম্ব বা ভার্টিকেল, আনটো সমান্তরাল বা হরাইজেন্টেল। কি এই উলম্ব উন্নয়ন? উলম্ব উন্নয়ন হৈছে ধৰি লওক কৰবাত এখন সুউচ্চ অট্টালিকাৰে হাসপাতাল বা চিকিৎসালয় নির্মাণ করা হৈছে, সুপার স্পেশালিটিজ হাসপাতাল নির্মাণ করা হৈছে বা কেন্সার হাসপাতাল নির্মাণ করা হৈছে বা শিক্ষানুষ্ঠান বিশেষকৈ মহাবিদ্যালয় বা বিশ্ববিদ্যালয় নির্মাণ হৈছে বা কৰবাত রাজপথৰ ওপৰতে উৰণীয়া সেতু নির্মাণ হৈছে ইত্যাদি সকলোবোৰ উলম্ব উন্নয়নৰ অন্তৰ্ভুক্ত। এতিয়া যদি আমি লক্ষ্য কৰো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন বিজেপি চৰকাৰে এই উলম্ব উন্নয়নতে বেছিকৈ গুৰুত্ব আৰোপ কৰিছে। দুটামান উদাহৰণ দিব বিচাৰিছো। বিকাশৰ বাবে এটা পোষেক কাৰ্যসূচীৰ অধীনত মাজুলীত 894 কোটি টকাৰ প্ৰকল্পৰ শিলান্যাস তথা শুভ উদ্বোধন কৰিছিল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। এই উপলক্ষে মুখ্যমন্ত্রীয়ে সোৱণশিৰি আৰু লুইত নদীৰ ওপৰত দুখন দলংসহ মাজুলীৰ বালিচাপৰিৰ পৰা লখিমপুৰৰ বঙালমাৰা সংযোগী পথ নিৰ্মাণৰ ভূমিপূজন কৰে। চাওক, এইবোৰ হৈছে উলম্ব উন্নয়নৰ এটা অংশ। ঠিক সেইদৰে লখিমপুৰতো উলম্ব উন্নয়নৰ অংশ হিচাপে 1031 কোটি টকা ব্যয় সাপেক্ষে 13টা প্ৰকল্পৰ কাম শুভাৰম্ভণি কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। তাৰ ভিতৰত অসম মালা আঁচনিৰ অধীনত সোৱণশিৰি নদীৰ ওপৰত উত্তৰ লখিমপুৰ গুণাসুতিলৈ সংযোগী পথৰ সৈতে মুখ্য পকী দলঙৰ আধাৰশিলা, নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ আধাৰশিলা, জিলাখনৰ চাবতীত লখিমপুৰ ক্ৰিয়া প্ৰকল্পৰ পৰ্যায় 2ৰ আধাৰশিলা, RIDF-27 আঁচনিৰ অধীনত ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত মথাউৰিৰ ওপৰে টেকেলি ফুটাৰ পৰা লুটাচুৰলৈ পথৰ আধাৰশিলা নিৰ্মাণ ইত্যাদি। ভালদৰে আপোনালোকে কথাটো লক্ষ্য কৰক, এইবোৰ উলম্ব উন্নয়নৰে এক অংশ। ঠিক সেইদৰে মৰিগাঁৱতো 430খন বিচনাযুক্ত চিকিৎসা মহাবিদ্যালয়ৰ ভূমি পূজন কৰিলে মুখ্যমন্ত্ৰীয়ে। যোৰহাট, বঙাইগাঁৱতো এনেদৰেই উলম্ব বা ভাৰ্টিকেল উন্নয়নৰ অংশ হিচাপে বিভিন্ন প্ৰকল্পৰ ভূমি পূজন কৰি আহিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। এতিয়া আহিছো সমান্তৰাল বা হৰাইজেণ্টেল উন্নয়নৰ প্ৰসংগলৈ, যি উন্নয়নে সমাজৰ খাটি খোৱা শ্ৰেণীৰ সৰ্বসাধাৰণ লোকলৈকে স্পৰ্শ কৰে। সৰ্বসাধাৰণ লোকৰ স্বাস্থ্য সুৰক্ষা, নিম্ন স্তৰলৈকে শিক্ষা লাভ কৰিব লাগিব, শিশুৰ মৃত্যুৰ হাৰ কম হ'ব লাগিব, প্ৰসূতি বা নৱজাতকৰ মৃত্যুৰ হাৰ কম হ'ব লাগিব, চিকিৎসালয় থাকিলেই নহ'ব, চিকিৎসালয়ত চিকিৎসা প্ৰদানৰ অত্যাধুনিক সা সঁজুলি, প্ৰয়োজনীয় দৰৱ,
পর্যাপ্ত চিকিৎসক চিকিৎসাকর্মী থাকিব লাগিব বা জরুরীকালীন অবস্থাত অক্সিজেন মাস্ক থাকিব লাগিব। এইবোৰে হৈছে সমান্তৰাল উন্নয়নৰ উদাহৰণ। কিন্তু প্ৰকৃততে হৈছে কি অসমত? আমি উল্লেখ কৰি অহা দিশবোৰৰ সঁচাকৈয়ে উন্নয়ন হৈছেনে? তথ্যই কি কয়? আমি তথ্যলৈ যোৱাৰ পূৰ্বে সৰু দুটা উদাহৰণ আমি দি লওঁ। বিকাশৰ বাবে এপষেক কাৰ্যসূচী অনুষ্ঠিত কৰা মাজুলী জিলাত কেইদিনমান পূৰ্বে কি হৈছিল? 5 অক্টোবৰ হেৰাই গৈছিল মাজুলীৰ এটি মধুৰ কণ্ঠ। মাজুলীৰ গড়মূৰৰ পীতাম্বৰ দেৱগোস্বামী অসামৰিক চিকিৎসালয়ত অক্সিজেনৰ অভাৱত বা বিভাগীয় চিকিৎসকৰ অনুপস্থিতিত অন্য চিকিৎসকে কৰা ভুল চিকিৎসাৰ ফলতে মৃত্যু হোৱা বুলি অভিযোগ কৰিছিল তেজস্বিতাৰ পৰিয়ালৰ লোকে। তাৰ কিছুদিন পাছতে 19 অক্টোবৰৰ দিনা মাজুলীৰ একেখন অসামৰিক চিকিৎসালয়তে চিকিৎসক চিকিৎসাকৰ্মী আৰু এম্বুলেঞ্চৰ অভাৱত মৃত্যুক আকোৱালি লৈছিল 35 বছৰীয়া আদিত্য পায়েং নামৰ জনজাতীয় যুৱকজনে। সাধাৰণ মানুহৰ কথা আমি বাদেই দিছোঁ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত হাৰ্টৰ সূক্ষ্ম অস্ত্ৰোপচাৰৰ ব্যৱস্থা নথকাৰ বাবে অৱশেষত বাংগালুৰুৰ ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত অস্ত্ৰোপচাৰ কৰি সুস্থ হৈ উভতি আহিবলগীয়া হৈছিল শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ। বিকাশৰ এপষেকত উলম্ব উন্নয়নৰ বিপৰীতে এনে সমান্তৰাল উন্নয়নতো গুৰুত্ব দিয়ক মুখ্যমন্ত্ৰী মহোদয়। এতিয়া আহিছোঁ প্ৰসূতিৰ মৃত্যু, নৱজাতক শিশুৰ মৃত্যুৰ হাৰ আৰু আধাতে শিক্ষা সাং কৰা ছাত্ৰ ছাত্ৰীৰ পৰিসংখ্যাৰ ক্ষেত্ৰত অসমৰ স্থান কিমান। 2021 চনৰ তথ্য এয়া। কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য মন্ত্ৰণালয়ে প্ৰদান কৰা তথ্য অনুসৰি প্ৰসূতিৰ মৃত্যুৰ ক্ষেত্ৰত অসমৰ স্থান দেশৰ ভিতৰতে প্ৰথম আছিল। শিশুৰ মৃত্যুৰ ক্ষেত্ৰত অসমৰ স্থান আছিল দ্বিতীয়। গুৰুত্বপূৰ্ণ কথাটো এই যে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য মন্ত্ৰণালয়ে দিয়া সেই তথ্যত উল্লেখ আছিল যে সমগ্ৰ ভাৰতৰ ভিতৰত অসমতে আধাতে বিদ্যালয় এৰে ছাত্ৰ ছাত্ৰীয়ে। প্ৰাথমিক পৰ্যায়ত 10.1% শিশুৱে বিদ্যালয় এৰে, মাধ্যমিক পৰ্যায়ত 33.7% ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয় এৰে। আৰু এইখিনি উল্লেখ কৰি থওঁ, 2021 চনলৈকে স্বাস্থ্যমন্ত্ৰী হৈ আছিল এতিয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, শিক্ষামন্ত্ৰীও তেওঁৱেই আছিল। হয়তো উলম্ব বা ভাৰ্টিকেল উন্নয়নে চমক সৃষ্টি কৰাৰ সমান্তৰালকৈ যদিহে সমান্তৰাল বা হৰাইজেণ্টেল উন্নয়নত তেওঁ মনোনিৱেশ কৰিলেহেঁতেন, তেন্তে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য মন্ত্ৰণালয়ৰ তৰফৰ পৰা এইবোৰ তথ্য নাহিলহেঁতেন। উন্নয়ন মানে কি? উন্নয়ন মানে দুবেলা দুমুঠি খাই সুস্বাস্থ্যৰ অধিকাৰী হৈ নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি জীয়াই থকাৰ সুবিধা লাভ কৰা, উন্নত শিক্ষা, উন্নত স্বাস্থ্যসেৱা লাভ কৰা ইত্যাদি। শেষত এটা সৰু উদাহৰণ দিওঁ। এইখন হৈছে গণেশগুৰিৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা উৰণীয়া সেতু আৰু আৰ জি বৰুৱা ৰোড সংযোগী নতুন উৰণীয়া সেতু। দিনটো বহু সময়ে খালী হৈ থাকে এইখন উৰণীয়া সেতু। উৰণীয়া সেতুৰ ওপৰেদি খুব কম যান বাহনে পাৰ হয়। তাৰ বিপৰীতে নতুন উৰণীয়া সেতুৰ তলেদিহে গণেশগুৰিৰ বিভিন্ন স্থানলৈ যান বাহনসমূহ যায় আৰু যাৰ ফলত পূৰ্বৰ দৰেই ফ্লাইঅভাৰৰ তলতহে যান জঁটৰ সৃষ্টি হয়। কিন্তু যান জঁটৰ পৰা সকাহ দিবলৈহে এই উৰণীয়া সেতুৰ উপহাৰ দিয়া হৈছিল বুলি দাবী কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গতিকে এনেধৰণৰ যি উলম্ব উন্নয়ন, সেই উলম্ব উন্নয়নৰ জৰিয়তে চমক সৃষ্টি কৰাতকৈ সমান্তৰাল উন্নয়নত আপোনালোকে বেছিকৈ মনোনিৱেশ কৰক, যাৰ ফলত সমাজৰ অতি তল স্তৰৰ যিসকল সৰ্বসাধাৰণ লোক সেইসকলকো যাতে সেই উন্নয়নসমূহে স্পৰ্শ কৰে। আমাৰ এই ভিডিঅ'টোত মোৰ সৈতে সহযোগ কৰিলে ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থপ্ৰতিম বৰদলৈ আৰু ভিডিঅ' এডিটৰ প্ৰসিদ্ধ আছে, আৰু আপোনালোকে চাই থাকিব নৰ্থ ইষ্ট নাও। ধন্যবাদ। কেৱল খবৰ নহয়, খবৰৰ আঁৰৰ সত্য, নিৰপেক্ষ আৰু নিৰ্ভীক বিশ্লেষণ কেৱল নৰ্থ ইষ্ট নাও। আপোনাৰ সহায় সহযোগিতা নিতান্তই প্ৰয়োজনীয়। লাগিব গঠনমূলক সমালোচনাও। চাই থাকিব নৰ্থ ইষ্ট নাও।